দেশ সুৱত আহিব কোনোবা নতুনকৈ মানুহখিনি তাত আমি থিতাপি ল'বলৈ দিম আমি কি ঘাঁহ কাটি থাকিম নেকি ইয়াত এইখন এখন কাগজ জাষ্ট এজনো যদি তেনেকুৱা দেখুৱাই দিব পাৰে মই বিধায়কৰ পদত্যাগ কৰিম আজি জাপান কেনেকুৱা এখন দেশ তাৰ প্ৰধানমন্ত্ৰী আপোনাৰ দুহেজাৰ ঊনৈছত অহা কথা আছিল গুৱাহাটীখন সেই সময়ত জ্বলাই দিলে ভূমিৰ অধিকাৰ পাইছে খিলঞ্জীয়াই সমগ্ৰ অসমত দুই লাখতকৈ অধিক মিছন বসুন্ধৰা টুৰ জৰিয়তে বঁটা পাবৰ কাৰণে সক্ষম হৈছে গতিকে ভূমিৰ ওপৰত আমাৰ অধিকাৰ আছেই আৰু এনেকুৱা কথা হ'ব পাৰে নেকি এই খুৱাঙত আহিব কোনোবা নতুনকৈ মানুহখিনি তাত আমি থিতাপি ল'বলৈ দিম আমি কি ঘাঁহ কাটি থাকিম নেকিয়াত আমি কি এইখন ভূমি এই মাটিৰ আমি সন্তান হয়নে নহয় এইখন এখন কাগজ জাষ্ট এই কাগজৰ আধাৰত তেনেকুৱা ধৰণৰ কোনো কথা হ'বই নোৱাৰে মই আগতেও কৈছোঁ সেই সময়ত যেতিয়া কা আন্দোৰ নাছিলে টিংকাং সমষ্টি মই প্ৰতিনিধিত্ব কৰোঁ এজনো যদি তেনেকুৱা দেখুৱাই দিব পাৰে মই বিধায়কৰ পদত্যাগ কৰিম এজনেও আজিলৈকে চাৰি বছৰ দেখাব পৰা নাই আকৌ কৈছোঁ কেতিয়াও হ'বই নোৱাৰে যোৱা পৰহি দিনাখন খোৱাঙৰ ৰাইজক সুধিলোঁ মই মৰাণৰ ৰাইজক সুধিলোঁ পতা ল'বলৈ অহা অধিকাৰ ভূমিৰ অধিকাৰ ল'বলৈ অহাসকলক আহিছে নেকি নতুন মানুহ বোলে অহা নাই তেতিয়াহ'লে এইটো কি আইন অঁ কি কি আন্দোলন এইটো এইটো আন্দোলন কোনোবা ৰাজনৈতিকভাৱে প্ৰতিষ্ঠা লাভ কৰাৰ বাহিৰে বেলেগ কোনো কথা নাই আৰু অসমৰ বাতাবৰণ যেতিয়া ভাল ধৰণে থাকিব তেতিয়া অসমৰ উন্নয়ন হ'ব আজি মই নিজেই ইণ্ডাষ্ট্ৰি মিনিষ্টাৰ গতিকে কাষ্টমাইজ পলিচি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰে নতুনকৈ ইণ্ট্ৰডিউচ কৰিছে কাষ্টমাইজ পলিচীৰ আধাৰত কোনোবাই যদি এশ কোটি টকা ইনভেষ্ট কৰিব বিচাৰে অসমত দুশ যদি এমপ্লয়মেণ্ট জেনেৰেট হয় তেতিয়াহ'লে কাষ্টমাইজ পলিচীৰ আধাৰত আমি তেওঁলোকক সা সুবিধা প্ৰদান কৰিম ইতিমধ্যে বিছ হাজাৰৰ কোটিতকৈ অধিক এনেধৰণৰ বিনিয়োগ অসমত সম্ভৱ হৈছে আপোনালোকে কালি গৈছে যে টিংখাঙত আপোনাৰ টিংখাঙৰ খেতিয়কে আলু খেতি কৰিছে সেই আলু প্ৰেৰণ কৰা হৈছে পেপচিকৰ চিপ্ছ বনোৱা ফেক্টৰীলৈ তাত সাতশ চৌসত্তৰ কোটি টকা তেওঁলোকে ইনভেষ্ট কৰিছে আৰু অসমৰ কৃষিজাত সামগ্ৰী উৎপাদনৰ জৰিয়তে তেওঁলোকে প্ৰডাক্ট নিৰ্মাণ কৰিব আৰু তাৰ লাভ আজি টিংখাঙৰ খেতিয়কে লাভ কৰিবলৈ সক্ষম হৈছে খোৱাঙৰ খেতিয়কে লাভ কৰিবলৈ সক্ষম হৈছে গতিকে এতিয়া গ্ল'বেলাইজেচন এতিয়া এতিয়া আৰু হাতৰ মুঠিত পৃথিৱী গতিকে ৱৰ্ল্ড ইকনমি ইয়াত ইয়াত আমি কেনেধৰণে আমি ছাষ্টেইন কৰিব পাৰোঁ কেনেধৰণে নিউ জেনেৰেশ্যনে কৰ্ম সংস্থাপন লাভ কৰিব পাৰে সেই দিশেৰে আমি সকলো আগুৱাই যাব লাগিব আজি বিছ হাজাৰ কোটি টকা যেতিয়া অসমত ইনভেষ্ট আৰম্ভ হৈছে আৰু এই ইনভেষ্টৰ যেতিয়া বাতাৱৰণ যেতিয়া সুন্দৰভাৱে আগুৱাই যাব আমাৰ নিউ জেনেৰেশ্যন পঢ়া শুনা কৰি যিসকল আপোনাৰ আপোনাৰ এটা কৰ্ম সংস্থাপনৰ কাৰণে ৰৈ আছে আজি তেওঁলোকে লাভ কৰিব আজি টাটা ছনছে আজি অসমত চেমি কণ্ডাক্টৰ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী স্থাপন কৰিবৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেটে অনুমোদন দিছে ভাৰত চৰকাৰ কেবিনেটে আপোনালোকে জানি ভাবি পাইছেনে সেই ছেমি কণ্ডাক্টৰটো কি হ'ব পাৰে সৰু এটা আলু ফেক্টেৰী সাতশ কোটি টকা ইনভেষ্ট কৰাৰ এফেক্টটো টিংঠাঙত আপোনাৰ হেৰি পৰি গ'লি আগুনিবাড়ি খেতিয়কে তাত খেতি করেছে বারো গুণ বেশি লাভ পাইছে পলার খেতিয়কে খেতি করেছে তার লাভ পাইছে সেমি কন্ডাক্টর টুয়েটি সেভেন থাউজেন্ড ক্রোর্স ইনভেস্টমেন্ট ফিফটি থাউজেন্ড মানুষের ইত্যাদ এমপ্লয়মেন্ট জেনারেট ইঞ্জিনিয়ারিংপা আরম্ভ করে ডিপ্লোমা হোল্ডারপা আরম্ভ করে আপনার আজি আমি অল্প দের পিছত আমি আরম্ভ করি মন্দির মন্দির কমিউনিটি সেন্টার কমিউনিটি সেন্টার আমি স্কিল চেণ্টাৰ আমি আধাৰশিলা কৰিম তো তাত যিবিলাক স্কিল প্ৰডিউচ হ'ব আজি ছেমি কণ্ডাক্টৰ আপোনাৰ এই মাইককেইটাত ছেমি কণ্ডাক্টৰ লাগি আছে আপোনাৰ এই মোবাইলটোত চেমি কণ্ডাক্টৰ লাগি আছে টিউবলাইটটোত ছেমি কণ্ডাক্টৰ লাগি আছে গাড়ীখনত ছেমি কণ্ডাক্টৰ লাগিছে এভ্ৰিথিং আপুনি যি বস্তুৱে আপোনাৰ চকুৰ আগত দেখিছে উইদাউট চেমি কণ্ডাক্টৰ এইটো পচিবল নহয় গতিকে এই মাইকটোত থকা ছেমি কণ্ডাক্টৰটো আপুনি কথা কৈছোঁ আপোনাৰ তাতে লিংক হৈ গুচি গ'ল কোনো টাৰ নাই ডেট ইজ ছেমি কণ্ডাক্টৰ গতিকে এই আমাৰ আজিৰ সমাজ চেমি কণ্ডাক্টৰৰ ওপৰত নিৰ্ভৰশীল গতি তাতে আপনার যদি সেমি কন্ডাক্টর এই ডর খবর গিয়ে এই কা আন্দোলনকে বহুত ডর খবর যে সেমি কন্ডাক্টর ইয়ার প্রধানমন্ত্রী অহার কথা আসিল জাপানের প্রধানমন্ত্রী আজি জাপান এনেকা এখন দেশ তার প্রধানমন্ত্রী আপনার দু হাজার অহা কথা আছিল গুৱাহাটীখন সেই সময় জ্বলাই দিলে আজি যদি গুয়াহীল যদি জাপানের প্রধানমন্ত্রী আহিলহে আজি এনে ধরনের যে ইনভেস্টমেন্টর পরিবেশ আরম্ভ হয়েছে এই তাত দশগুন বেশি আরম্ভ হলহন আর সেই গুণ ইনভেস্টমেন্টর পরিবেশের মাজত আপোনাৰ খোৱাঙৰ ল'ৰাই তাত কৰ্ম সংস্থাপন পালেহেঁতেন মৰাণৰ ল'ৰাই কৰ্ম সংস্থাপন পালেহেঁতেন ডিব্ৰুগড়ৰ ল'ৰাই কৰ্ম সংস্থাপন পালেহেঁতেন অসমৰ ল'ৰাই কৰ্ম সংস্থাপন পালেহেঁতেন আজি ইঞ্জিনিয়াৰিং পাছ আউট হওক আপোনাৰ ডিপ্ল'মা হোল্ডাৰে হওক আজি তেওঁলোকে কৰ্ম সংস্থাপনৰ কাৰণে হাহাকাৰ কৰিছে চৰকাৰৰ চাকৰি লিমিটেশ্যন আছে কিন্তু আমি এণ্টাৰপ্ৰেনিয়ৰ হিচাপে নিজকে এষ্টাব্লিছ কৰিব পাৰোঁ ষ্টাৰ্টআপৰ ধাৰণা আৰম্ভ হৈছে গতিকে এতিয়া আৰু তেনেধৰণৰ উচ্চ শিক্ষিত যুৱক যুৱতীয়ে চাকৰিৰ প্ৰতি আগ্ৰহী নহয় ষ্টাৰ্টআপৰ ধাৰণাই গৈছে গতিকে এটা খুব ভাল বাতাৱৰণ অসমত আৰম্ভ হৈছে গতিকে এনেকৈ ধৰণৰ নেদেখা নুশুনা নাবোধ নাচোত কথা এটা লৈ কোনোবাই কেৰাচিন তেল টায়াৰ টিউব লৈ জুই চোলা কাঠি লৈ ইয়াত অশান্তি কৰিব এই অশান্তি এতিয়া আৰু নতুন প্ৰজন্মই মানি নলয়